এয়া তোমালোকৰ প্ৰশ্ন কাকত হোৱাইটনিং ফ্লুইডৰ ব্যৱহাৰ নিষেধ কাৰোবাৰ ওচৰত যদি আছে মোক জমা দিয়া সকলোলৈকে শুভেচ্ছা সময় শেষ হ'ল তোমালোকৰ উত্তৰ বহীবোৰ জমা দিয়া বাইদেউ হোৱাইটনিং ফ্লুইড ব্যৱহাৰ কিয় নিষেধ হোৱাইটনিং ফ্লুইড এটা বৰ ক্ষতিকাৰক বস্তু এইটো শুঙিলে মস্তিষ্ক আৰু স্নায়ুতন্ত্ৰত বেয়া প্ৰভাৱ পৰে ইয়াৰ ফলত ড্ৰাগছৰ আসক্তিও হ'ব পাৰে আমাৰ চৰকাৰে 18 বছৰৰ তলৰ শিশুক কাৰেকশ্যন ফ্লুইড হোৱাইটনাৰ বিক্ৰী কৰাটো নিষিদ্ধ কৰিছে অ' মই এতিয়াহে কথাটো বুজি পালোঁ আৰু মই এই কথা মোৰ বন্ধুসকলকো ক'ম ধন্যবাদ বাইদেউ বিজয় অহা মাহত আমাৰ বিদ্যালয়ৰ জনেল ফুটবল খেলখন আছে তুমি দলটোৰ আটাইতকৈ ভাল খেলুৱৈ কিন্তু প্ৰেক্টিচৰ ছেশ্যনবোৰত কিয় অহা নাই ছাৰ মোৰ গাটো ভাল নহয় মই কাইলৈ প্ৰেক্টিচ কৰিম ইৰফান তুমি বিজয়ৰ বিষয়ে কিবা জানা নেকি সি কিবা চিন্তাত থকা যেন লাগিছে আৰু আজিকালি তাৰ আচৰণো কিবা অস্বাভাৱিক আপুনি ঠিকেই কৈছে ছাৰ মই তাৰ সৈতে কথা পাতিম ব্যৱসায়ীজনক ইয়াৰ পৰা তেওঁৰ দোকান আঁতৰাবলৈ কোৱা চৰকাৰী নিৰ্দেশ মৰ্মে 18 বছৰতকৈ কম বয়সীয়া ব্যক্তিক আৰু শিক্ষানুষ্ঠানৰ পৰা 100 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰৰ অঞ্চলত ধপাতজাতীয় সামগ্ৰী বিক্ৰী কৰা নিষেধ বিজয় তুমি ইয়াত কিয় বহি আছা কথাটো কি ইৰফান মানে মোক সহায় লাগে তুমিতো জানাই যে মই পঢ়া শুনাত বিশেষ ভাল একো কৰিব পৰা নাই আৰু পৰীক্ষাও আহি আছে সোনকালে এইটোৱে মোক বৰ চিন্তাত পেলাইছে অলপ দিনৰ আগৰে পৰা মোৰ ঘৰৰ ওচৰৰ কেইজনমান ডাঙৰ ল'ৰাৰ সৈতে মোৰ বন্ধুত্ব হৈছে কেইদিনমানৰ আগতে তেওঁলোকে মোক চিগাৰেট আৰু পাউডাৰৰ দৰে কিবা বস্তু খাবলৈ দিছিল মোৰ চিন্তা কম হ'বলৈ মই সেয়া ব্যৱহাৰ কৰি চালো আৰু এতিয়া মোৰ সেইটোৰ প্ৰতি আসক্তি বাঢ়ি গৈছে সেই ল'ৰাবোৰে মোক এতিয়া সিহঁতক দিবলৈ ঘৰৰ পৰা পইচা চুৰ কৰিবলৈ কৈছে আরে বিজয় এইটোতো ভয়ানক কথা মোৰ মতে আমি তৎক্ষণাত তোমাৰ মা দেউতা অথবা শিক্ষকৰ পৰা সহায় লোৱা উচিত ধন্যবাদ ইৰফান মই আমাৰ পিটি ছাৰৰ সৈতে কথা পাতিম আৰু ফুটবল প্ৰেক্টিচলৈ নিয়মিতভাৱে আহিবলৈ চেষ্টা কৰিম বিজয় উঠা ইয়াৰ কি হৈছে কোনোবাই জানেনে ছাৰ সি মোক কৈছিল তাৰ কেইজনমান বন্ধুৱে তাক বোলে পাউডাৰৰ দৰে কিবা বস্তু খাবলৈ দিছিল অ' এইটোতো বৰ গুৰুত্বৰ কথা প্লিজ প্ৰিন্সিপাল বাইদেউক খবৰ দিয়া আৰু তাক হস্পিটেললৈ লৈ যাওঁ আহা কোনোবা এজনে প্লিজ তাৰ দেউতাক মাকক মাতি দিয়াচোন বিজয় এতিয়া বিপদমুক্ত আমি ড্ৰাগছ ব্যৱহাৰৰ কিছুমান প্ৰাথমিক লক্ষণ চিহ্নিত কৰিছো আৰু তাৰ বাবে চিকিৎসা অলপ দিন চলি থাকিব সি ঠিক হৈ যাব বুলি আশা কৰিছো ধন্যবাদ ডক্টৰ আপুনি মোৰ ল'ৰাটোৰ প্ৰাণ বচালে মই আমাৰ চুবুৰীত ঘটি থকা অসামাজিক কাৰ্যসমূহৰ বিষয়ে স্থানীয় আৰক্ষীৰ ওচৰত অভিযোগ দাখিল কৰিম ডক্টৰ এইটো বৰ দুৰ্ভাগ্যজনক কথা মই আমাৰ অধ্যক্ষক আমাৰ শ্ৰেষ্ঠ শিক্ষাৰ্থীসকলৰ বাবে মাদক দ্ৰব্য ব্যৱহাৰ প্ৰতিৰোধ সম্পৰ্কে সচেতনতা সৃষ্টি কৰিবলৈ আৰু পৰামৰ্শ প্ৰদান কৰিবলৈ এটা শিবিৰৰ আয়োজন কৰিবলৈ অনুৰোধ জনাম তালৈ আমাৰ শিক্ষাৰ্থীসকলৰ পেৰেণ্টছকো আমন্ত্ৰণ জনাম আমি আপোনাকো সেই অনুষ্ঠানত বক্তব্য ৰাখিবলৈ আমন্ত্ৰণ জনাম এইটো বৰ ভাল পদক্ষেপ মই তালৈ নিশ্চয় যাম ধন্যবাদ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মদ ধপাত আৰু ড্ৰাগছৰ ব্যৱহাৰ সাধাৰণতে কৈশোৰ অৱস্থাত আৰম্ভ হয় কৌতূহল সমনীয়াই দিয়া হেঁচা উদ্বিগ্নতাৰ সন্মুখীন হবলৈ অথবা দুৰ্বল আত্মসন্মান আদি বিভিন্ন কাৰণত এইটো আৰম্ভ হয় ই পঢ়া শুনাৰ পাৰদৰ্শিতা আৰু বিদ্যালয়ৰ বিভিন্ন কাৰ্যকলাপত অংশ লোৱা নেতিবাচক প্ৰভাৱ পেলায় তোমালোকৰ প্ৰত্যেকে ড্ৰাগছ তথা ক্ষতিকাৰক বস্তুৰ পৰা নিজকে আঁতৰাই ৰাখিবা তোমালোকৰ মা দেউতা শিক্ষাগুৰু অথবা বন্ধু বান্ধৱৰ সৈতে এই বিষয়ে কথা পাতিবা আৰু বিশ্বাসযোগ্য বয়স্ক লোকৰ পৰা সহায় বিচাৰিবা বাইদেউ শিক্ষক শিক্ষয়িত্ৰীয়ে মাক দেউতাসকলক দুআষাৰ মান আপুনি ক'বনে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰী আৰু মাক দেউতাসকল অনুগ্ৰহ কৰি শিশুসকলৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক গঢ়ি তুলি তেওঁলোকৰ সৈতে কথা পাতক ইয়ে তেওঁলোকৰ আত্মসন্মান আৰু আত্মবিশ্বাস গঢ়াত সহায় কৰিব তেওঁলোকৰ সামাজিকভাৱে উৎপাদনশীল কাৰ্যকলাপত ভাগ লবলৈ উৎসাহিত কৰিব আহক সকলোৱে মিলি ধপাতমুক্ত বিদ্যালয় সৃষ্টি কৰো ধন্যবাদ বহুতো কাৰকে শিশু আৰু ডেকাচামৰ বাবে ড্ৰাগছৰ ব্যৱহাৰৰ দৰে বিপদ শংকা আৰু ইয়াৰ পৰিণীতিৰ সৃষ্টি কৰে য'ত তেওঁলোকৰ ব্যক্তিগত বৈশিষ্ট্য তথা তেওঁলোকে বসবাস কৰা পৰিৱেশো অন্তৰ্ভুক্ত ড্ৰাগছৰ ব্যৱহাৰে এটি শিশুৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যৰ লগতে সামগ্ৰিক সুস্থতাৰ ওপৰত নেতিবাচক প্ৰভাৱ পেলায় মাক দেউতাক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে শিশুক জ্ঞান তথা দক্ষতাৰ জৰিয়তে সবলীকৰণ কৰাৰ প্ৰয়োজন যি তেওঁলোকক নিজৰ আত্মবিশ্বাস গঢ়াত আৰু দায়িত্বশীল নাগৰিক হৈ উঠাত সহায় কৰিব শিক্ষাৰ্থীসকলে সমনীয়াৰ নেতিবাচক চাপ প্ৰতিৰোধ কৰিব লাগিব আৰু নিজৰ বন্ধু শিক্ষাগুৰু মাক দেউতাক আৰু বিশ্বাসযোগ্য বয়স্ক লোকৰ পৰা নিশ্চয় সহায় বিচৰা উচিত শিশুহঁত ড্ৰাগছৰ ব্যৱহাৰৰ বিৰুদ্ধে এই যুদ্ধত তোমালোক অকলশৰীয়া নহয় ড্ৰাগছৰ ব্যৱহাৰৰ প্ৰতিৰোধ তথা এই সমস্যাটো সম্বোধন কৰাৰ ক্ষেত্ৰত তোমালোকক সহায় কৰাটো আমাৰ সকলোৰে এক উমৈহতীয়া দায়িত্ব